ডেংগু ইতিমধ্যে 637টা কেছ আমি ওলাইছে পাইছোঁ, আজিও 73টা কেছ ওলাইছে। ইয়াৰে আমাৰ এতিয়া 25টা জন ৰোগী ডিফু মেডিকেল কলেজত আছে আৰু 4জন গুৱাহাটী মেডিকেল কলেজত আছে। গতিকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা ল'ব লাগে আমাৰ লোৱা হৈছে, আমাৰ বিষয়াসকল সেইমতে গৈছে। এম ডি এন এইচ এম দুদিন গৈ ডিফুত বাহাৰ পাতি আছে আৰু সেইমতে জিলা প্ৰশাসন, স্বাস্থ্য বিভাগ, তাত যি কাউন্সিলৰ প্ৰশাসন, তেওঁলোক সকলোৰে সহযোগত প্ৰতিঘৰ ব্যক্তিলৈ গৈ ছাৰ্ভেও কৰা হৈছে আৰু টেষ্টো কৰা হৈছে। আৰু ইয়াৰ উপৰিও যিখিনি প্ৰতিষেধক ব্যৱস্থা ল'ব লাগে, ইয়াৰ প্ৰতিষেধক ব্যৱস্থা আচলতে যি মহৰ দ্বাৰা ইয়াক সংক্ৰমণ হয় সেই মহটো নিধন কৰাই মূল কথা, আৰু সেই মহৰ নিধন কৰাৰ কাৰণে যিখিনি ফগিং বা অন্যান্য ব্যৱস্থা লাগে সেইখিনি ইতিমধ্যে সব ঠাইতে লোৱা হৈছে। ডেংগু ইতিমধ্যে 637টা কেছ আমি ওলাইছে পাইছোঁ, আজিও 73টা কেছ ওলাইছে। ইয়াৰে আমাৰ এতিয়া 25টা জন ৰোগী ডিফু মেডিকেল কলেজত আছে আৰু 4জন গুৱাহাটী মেডিকেল কলেজত আছে। গতিকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা ল'ব লাগে আমাৰ লোৱা হৈছে, আমাৰ বিষয়াসকল সেইমতে গৈছে। এম ডি এন এইচ এম দুদিন গৈ ডিফুত বাহাৰ পাতি আছে আৰু সেইমতে জিলা প্ৰশাসন, স্বাস্থ্য বিভাগ, তাত যি কাউন্সিলৰ প্ৰশাসন, তেওঁলোক সকলোৰে সহযোগত প্ৰতিঘৰ ব্যক্তিলৈ গৈ ছাৰ্ভেও কৰা হৈছে আৰু টেষ্টো কৰা হৈছে। আৰু ইয়াৰ উপৰিও যিখিনি প্ৰতিষেধক ব্যৱস্থা ল'ব লাগে, ইয়াৰ প্ৰতিষেধক ব্যৱস্থা আচলতে যি মহৰ দ্বাৰা ইয়াক সংক্ৰমণ হয় সেই মহটো নিধন কৰাই মূল কথা, আৰু সেই মহৰ নিধন কৰাৰ কাৰণে যিখিনি ফগিং বা অন্যান্য ব্যৱস্থা লাগে সেইখিনি ইতিমধ্যে সব ঠাইতে লোৱা হৈছে। ডেংগু ইতিমধ্যে 637টা কেছ আমি ওলাইছে পাইছোঁ, আজিও 73টা কেছ ওলাইছে। ইয়াৰে আমাৰ এতিয়া 25টা জন ৰোগী ডিফু মেডিকেল কলেজত আছে আৰু 4জন গুৱাহাটী মেডিকেল কলেজত আছে। গতিকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা ল'ব লাগে আমাৰ লোৱা হৈছে, আমাৰ বিষয়াসকল সেইমতে গৈছে। এম ডি এন এইচ এম দুদিন গৈ ডিফুত বাহাৰ পাতি আছে আৰু সেইমতে জিলা প্ৰশাসন, স্বাস্থ্য বিভাগ, তাত যি কাউন্সিলৰ প্ৰশাসন, তেওঁলোক সকলোৰে সহযোগত প্ৰতিঘৰ ব্যক্তিলৈ গৈ ছাৰ্ভেও কৰা হৈছে আৰু টেষ্টো কৰা হৈছে। আৰু ইয়াৰ উপৰিও যিখিনি প্ৰতিষেধক ব্যৱস্থা ল'ব লাগে, ইয়াৰ প্ৰতিষেধক ব্যৱস্থা আচলতে যি মহৰ দ্বাৰা ইয়াক সংক্ৰমণ হয় সেই মহটো নিধন কৰাই মূল কথা, আৰু সেই মহৰ নিধন কৰাৰ কাৰণে যিখিনি ফগিং বা অন্যান্য ব্যৱস্থা লাগে সেইখিনি ইতিমধ্যে সব ঠাইতে লোৱা হৈছে।